প্রাথমিক শিক্ষা সঞ্চালকালয়ত নিযুক্তিৰ কেলেংকাৰী কেলেংকাৰীৰ আঁৰত সঞ্চালকালয়ৰ দুই অৱসৰপ্ৰাপ্ত বিষয়া দুবাৰকৈ কাৰ্যকাল ব্যক্তি কৰি প্ৰাথমিক শিক্ষা সঞ্চালকালয়ত নিযুক্তিৰ বজাৰ চলোৱাত অভিযুক্ত বিগত জানুৱাৰীতে অৱসৰ লৈ দায়িত্ব নেৰা বিতৰ্কিত সঞ্চালক সঞ্জীৱ কুমাৰ ভূঞা আৰু অধীক্ষক অনিল ফুকন 2019ৰ 28 ফেব্ৰুৱাৰীত প্ৰাথমিক শিক্ষা সঞ্চালকালয়ে চতুৰ্থ বৰ্গৰ পদৰ বাবে প্ৰকাশ কৰিছিল বিজ্ঞাপন কিন্তু বিজ্ঞাপনত উল্লেখ নাছিল লিখিত আৰু সাক্ষাৎকাৰত ধাৰ্য কৰা মুঠ নম্বৰৰ পৰিমাণ বিজ্ঞাপনটোৰ এনে আহোহক লৈ উচ্চ ন্যায়ালয়ত প্ৰত্যাহ্বান একাংশ বঞ্চিত প্ৰাৰ্থীৰ বঞ্চিত প্ৰাৰ্থীৰ অভিযোগ একেটা সঞ্চালকালয়ে অন্য পদৰ বিজ্ঞাপনত প্ৰকাশ কৰে মুঠ নম্বৰৰ পৰিমাণ এই আবেদনৰ শুনানিক লৈ ইতিমধ্যে উচ্চ ন্যায়ালয়ে প্ৰাথমিক শিক্ষা সঞ্চালকালয়ৰ সঞ্চালক সঞ্জীৱ ভূঞাক শপতনামা দাখিলৰ নিৰ্দেশ প্ৰদান কৰে লগতে 149টা পদৰ তালিকা প্ৰকাশত স্থগিতাদেশ হাইকোৰ্টৰ মন কৰিবলগীয়া যে অৱসৰৰ পিছতো নিয়ম বৰ্হিভূতভাৱে প্ৰাথমিক শিক্ষাত পদ খামুচি থকা সঞ্চালক আৰু অধীক্ষকৰ প্ৰতি দিছপুৰৰ দৰত এই বিষয়টোৱে বিশেষ তাৎপৰ্য বহন কৰিছে ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ